নমস্কাৰ বন্ধু বান্ধৱীসকল, এনে ষ্টাডিলৈ আপোনালোক সকলোকে স্বাগতম। আজি মই আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আহিছোঁ, সেইটো হৈছে অসমীয়া ভাষাৰ জন্ম আৰু ক্ৰম বিকাশৰ ওপৰত। বন্ধু বান্ধৱীসকল, মই এতিয়ালৈ এল পি দুটা আৰু এম ই দুটাকৈ টেট পাছ কৰি বৰ্তমান এম ই স্কুলত কৰ্মৰত হৈ আছোঁ আৰু মোৰ সেই অভিজ্ঞতাৰ ভিত্তিত আগন্তুক টেট পৰীক্ষাৰ উপযোগীকৈ প্ৰশ্নকেইটা বনাইছোঁ। আৰু আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু মোৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে সেইটো কমেণ্ট বক্সত জনাব। গতিকে আমি আমাৰ আজিৰ প্ৰশ্নসমূহলৈ যাওঁ। মধ্য ভাৰতীয় আৰ্য ভাষাৰ এটা উদাহৰণ হ'ল ক নম্বৰ তিব্বতবৰ্মী ভাষা, খ নম্বৰ নেপালী ভাষা, ঘ নম্বৰ বাংলা, ঘ নম্বৰ পালি ভাষা। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ পালি ভাষা। তাৰপিছত দুই নম্বৰ প্ৰশ্নটো, অপভ্ৰংশৰ নমুনা পোৱা গ্ৰন্থ হ'ল ক নম্বৰ গীত গোবিন্দ, খ নম্বৰ হেতুবন্দন, গ নম্বৰ গৌৰবহু, ঘ কীৰ্তিলতা আৰু কীৰ্তি পতাকা। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ কীৰ্তিলতা আৰু কীৰ্তি পতাকা। তিনি নম্বৰ প্ৰশ্ন, সহজীয়া বৌদ্ধাচাৰ্যসকলৰ গীতক কি বুলি জনা যায়? ক নম্বৰ জাৰি, খ নম্বৰ জিকিৰ, গ নম্বৰ চৰ্যাপদ, ঘ নম্বৰ দেহ বিচাৰৰ গীত। ইয়াৰ উত্তৰ হ'ব গ নম্বৰ চৰ্যাপদ। চাৰি নম্বৰ প্ৰশ্ন, অসমীয়া ভাষাৰ বিষয়ে লিখা বিদেশী পৰিব্ৰাজকজন ক নম্বৰ হিউৱেন চাং, খ নম্বৰ ফাহিয়ান, গ নম্বৰ কাৰ্কো পলো, ঘ নম্বৰ ইবন বটুতা। ইয়াৰ উত্তৰ হ'ব ক নম্বৰ হিউৱেন চাং। পাঁচ নম্বৰ, চৰ্যাপদৰ অসমীয়া ভাষাৰ কিহৰ লগত সম্পৰ্ক আছে? ক নম্বৰ ধ্বনিতত্ত্ব, খ প্ৰত্যয়, গ ধাতু, ঘ ধাতু, ঘ নম্বৰ সন্ধি। ইয়াৰ উত্তৰ হ'ব ক নম্বৰ ধ্বনিতত্ত্ব। ইয়াৰ ওপৰত এটা টোকা হ'ল যে অসমীয়া ভাষাৰ লগত চৰ্যাপদৰ সম্পৰ্ক আছে কিহৰ কিহৰ লগত? যে অসমীয়া ভাষাৰ লগত চৰ্যাপদৰ সম্পৰ্ক আছে ধ্বনিতত্ত্বৰ লগত, শব্দমালা আৰু বাক্যবিন্যাসৰ লগত। তাৰপাছত আমি ছয় নম্বৰ প্ৰশ্নলৈ আহি আছোঁ, চৰ্যাপদবোৰ অসমীয়া ভাষাৰ কিহৰ লগত মিল আছে? ক নম্বৰ জোন, খ নম্বৰ পদুম, গ নম্বৰ শেৱালি, ঘ নম্বৰ ভাল। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ ভাল। তাৰপাছত সাত নম্বৰ প্ৰশ্নটো আমি টোকা হিচাপত লৈছোঁ, অসমীয়া ভাষাত ব্যৱহাৰ হোৱা চৰ্যাপদবোৰ হ'ল মোলান, পানী, ধাপোন, ভাল, গোহালি, আজি, উজুবাট, সৰু, মিছা, নৈ ইত্যাদি। এতিয়া আমি আঠ নম্বৰ প্ৰশ্নলৈ যাওঁ। আঠ নম্বৰ প্ৰশ্নটো হ'ল, অসমীয়া আৰু বঙলা সাহিত্যৰ উমৈহতীয়া সম্পদৰূপে পৰিগণিত গ্ৰন্থ হ'ল আদিবন্দন, খ নম্বৰ হস্তিবিদানব, গ নম্বৰ লৱকুশৰ যুদ্ধ, ঘ নম্বৰ কৃষ্ণ কীৰ্তন। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ কৃষ্ণ কীৰ্তন। নয় নম্বৰ প্ৰশ্নটো হ'ল, মাধৱ কন্দলীয়ে ৰচনা কৰা সপ্তকাণ্ড ৰামায়ণৰ কেইটা খণ্ড প্ৰকৃততে পোৱা যায়? ক নম্বৰ পাঁচটা, খ নম্বৰ ছয়টা, গ নম্বৰ সাতটা, ঘ নম্বৰ তিনিটা। ইয়াৰ উত্তৰ হ'ব ক নম্বৰ পাঁচটা। দহ নম্বৰ প্ৰশ্নটো হ'ল, মাধৱ কুণ্ডলীৰ ৰামায়ণৰ আদিকাণ্ড পিছত কোনে ৰচনা কৰিছিল? ক নম্বৰ হেম সৰস্বতীয়ে, খ নম্বৰ শংকৰদেৱে, গ নম্বৰ ৰুদ্ৰ কুণ্ডলীয়ে, ঘ নম্বৰ মাধৱদেৱে। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ মাধৱদেৱে। তাৰপাছত এঘাৰ নম্বৰ প্ৰশ্নটো হ'ল, মাধৱ কুণ্ডলীৰ ৰামায়ণৰ উত্তৰাকাণ্ড পিছত কোনে ৰচনা কৰিছিল? ক নম্বৰ হেম সৰস্বতী, খ নম্বৰ শংকৰদেৱে, গ নম্বৰ ৰুদ্ৰ কুণ্ডলী, ঘ নম্বৰ মাধৱদেৱে। ইয়াৰ উত্তৰ হ'ব খ নম্বৰ শংকৰদেৱে। শংকৰদেৱে মাধৱ কুণ্ডলীৰ ৰামায়ণৰ উত্তৰাকাণ্ডটো ৰচনা কৰিছিল। এতিয়া বাৰ নম্বৰ প্ৰশ্নটো হ'ল,
মাধৱ কুণ্ডলীয়ে কোনজন ৰজাৰ পৃষ্ঠপোষকতা কৰিছিল? ক নম্বৰ মহামাণিক্য, খ নম্বৰ নৰনাৰায়ণৰ, গ নম্বৰ দুৰ্লভ নাৰায়ণৰ, ঘ নম্বৰ ওপৰৰ এজনো নহয়। ইয়াৰ উত্তৰ হ'ব ক নম্বৰ মহামাণিক্যৰ। ৰজা মহামাণিক্যৰ পৃষ্ঠপোষকতাত মাধৱ কুণ্ডলীয়ে তাৰ ৰচনাৰাজিসমূহ সম্পূৰ্ণ কৰিছিল। 13 নম্বৰ প্ৰশ্নটো হ'ল, মাধৱ কুণ্ডলীক অপ্ৰমাদী কবি বুলি শংকৰদেৱে ক'ত উল্লেখ কৰিছে? মাধৱ কুণ্ডলীক অপ্ৰমাদী কবি বুলি শংকৰদেৱে কোনখন গ্ৰন্থত প্ৰকাশ কৰিছিল? সেইটো হ'ব আমাৰ ক নম্বৰ গুণমালাত, খ নম্বৰ কীৰ্তনত, গ নম্বৰ ৰাম বিজয় নাটকত, ঘ নম্বৰ ৰামায়ণৰ উত্তৰাকাণ্ডত। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ ৰামায়ণৰ উত্তৰাকাণ্ডত। 14 নম্বৰ প্ৰশ্নটো হ'ল, মাধৱ কুণ্ডলী কোন শতিকাৰ কবি? ক নম্বৰ অষ্টম শতিকাৰ, খ নম্বৰ দশম শতিকাৰ, গ নম্বৰ দ্বাদশ শতিকাৰ, ঘ নম্বৰ চতুৰ্দশ শতিকাৰ। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ চতুৰ্দশ শতিকাৰ। 15 নম্বৰ প্ৰশ্নটো হ'ল, শংকৰী যুগটো আৰু কি নামেৰে জনা যায়? ক নম্বৰ অসমীয়া ভাষাৰ উদ্ভৱকালীন যুগ, খ নম্বৰ অসমীয়া ভাষাৰ আধুনিক যুগ, ঘ নম্বৰ নৱবৈষ্ণৱ যুগ, ঘ নম্বৰ ধৰ্মান্তৰ যুগ। ইয়াৰ উত্তৰ হ'ব গ নম্বৰ নৱবৈষ্ণৱ যুগ। তাৰপিছত 16 নম্বৰ প্ৰশ্নটো, অসমীয়া গদ্য সাহিত্যৰ জনক কোন? ক নম্বৰ অনন্ত কুণ্ডলী, খ নম্বৰ শংকৰদেৱ, গ নম্বৰ সুকুমাৰ বৰকাইট, ঘ নম্বৰ ভট্টদেৱ। ইয়াৰ উত্তৰ হ'ব ঘ নম্বৰ ভট্টদেৱ। এতিয়া আমি ব্যাখ্যাত্মক হিচাপে অধ্যয়ন কৰিম। 17 নম্বৰ, ভাৰতীয় আৰ্য ভাষা গোষ্ঠীক 3টা স্তৰত বিভক্ত। ক নম্বৰ প্ৰাচীন ভাৰতীয় আৰ্য ভাষা, প্ৰাচীন ভাৰতীয় আৰ্য ভাষাৰ পৰা সৃষ্টি হৈছে বৈদিক আৰু সংস্কৃত ভাষা। 2 নম্বৰ, খ নম্বৰ মধ্য ভাৰতীয় আৰ্য ভাষা, মধ্য ভাৰতীয় আৰ্য ভাষাৰ পৰা সৃষ্টি হৈছে পালি, প্ৰাকৃত আৰু অপভ্ৰংশ ভাষাৰ। গ নম্বৰ নব্য ভাৰতীয় আৰ্য ভাষা, নব্য ভাৰতীয় আৰ্য ভাষাৰ পৰা সৃষ্টি হৈছে আধুনিক কথিত আৰ্য গোষ্ঠীৰ ভাষা। ইয়াৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে, উদাহৰণস্বৰূপে প্ৰাচীন ভাৰতীয় আৰ্য ভাষাৰ উদাহৰণ কি? ইয়াৰ উত্তৰ হ'ব বৈদিক আৰু সংস্কৃত ভাষা। গতিকে বন্ধুসকল, এই প্ৰশ্নকেইটা, এই টোকাকেইটা অলপ ভালদৰে অধ্যয়ন কৰিব, কাৰণ ইয়াৰ পৰা প্ৰশ্ন অহাৰ বহুত সম্ভাৱনা আছে। 18 নম্বৰ, প্ৰাকৃত ভাষা। প্ৰাকৃত ভাষাৰ 3টা ৰূপ আছে, সেইকেইটা হ'ল আদি প্ৰাকৃত, মধ্য প্ৰাকৃত আৰু অন্ত প্ৰাকৃত। 19 নম্বৰ, প্ৰাকৃত ভাষাৰ 4টা আঞ্চলিক ৰূপ আছে, সেইকেইটা হ'ল পূৰ্বাঞ্চলৰ মাগদী, মধ্যাধৰ সৌৰহিনী, দক্ষিণ পশ্চিমাঞ্চলৰ মহাৰাষ্ট্ৰ, উত্তৰ পশ্চিমাঞ্চলৰ পইচা চি। ইয়াৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে প্ৰাকৃত ভাষাৰ আঞ্চলিক ৰূপ পূৰ্বাঞ্চলৰ ভাষাটো কি? ইয়াৰ উত্তৰ হ'ব মাগদী। 20 নম্বৰ, মাগদী অপভ্ৰংশৰ 3টা ধাৰা আছে, সেই 3টা ধাৰা হ'ল ক নম্বৰ পশ্চিমা মাগদী অপভ্ৰংশ, পশ্চিমা মাগদী অপভ্ৰংশৰ পৰা সৃষ্টি হৈছে ভোজপুৰী ভাষাৰ, খ নম্বৰ মধ্য মাগদী অপভ্ৰংশ, মধ্য মাগদী অপভ্ৰংশৰ পৰা সৃষ্টি হৈছে মৈথালী আৰু মগহী ভাষাৰ, গ নম্বৰ পূৰ্ব মাগদী অপভ্ৰংশ, পূৰ্ব মাগদী অপভ্ৰংশৰ পৰা সৃষ্টি হৈছে অসমীয়া আৰু বাংলা আৰু উৰিয়া ভাষাৰ। ইয়াৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে মাগদী অপভ্ৰংশৰ পশ্চিমা মাগদী অপভ্ৰংশৰ পৰা সৃষ্টি হোৱা ভাষাটো কি? ইয়াৰ উত্তৰ হ'ব ভোজপুৰী। 21 নম্বৰ, অসমীয়া ভাষাৰ উদ্ভৱ সম্পৰ্কে বিভিন্ন ভাষা বিজ্ঞানীৰ মতামত। আমাৰ যে অসমীয়া ভাষাৰ সৃষ্টি হৈছে এই সম্পৰ্কে বিভিন্ন ভাষা বিজ্ঞানীয়ে বিভিন্ন মতামত দিছে, সেই বিষয়ে আমি ইয়াত অধ্যয়ন কৰিম। প্ৰথমতে ক নম্বৰ বাণীকান্ত কাকতিৰ মতে অসমীয়া ভাষাৰ সৃষ্টি হৈছে মাগদী প্ৰাকৃতৰ পৰা। খ নম্বৰ বাণীমাধৱ বৰুৱা আৰু ডিম্বেশ্বৰ নেওগৰ মতে কামৰূপী প্ৰাকৃতৰ পৰা অসমীয়া ভাষাৰ সৃষ্টি হৈছে। গ নম্বৰ
কালীরাম মেধির মতে অহমিয়া ভাষার সৃষ্টি হয়েছে প্রাচ্য পশ্চিমার মিশ্রণর। ঘ নম্বর, কনকলতা বড়ুয়ার মতে অহমিয়া ভাষার সৃষ্টি হয়েছে পৈশাচী প্রাকৃতর পড়া। উঙ নম্বর, দেবানন্দ বরালির মতে কামরূপী হৌমার পীঠর পড়া অহমিয়া ভাষার সৃষ্টি হয়েছে। অহমিয়া ভাষার ইতিহাস গ্রন্থত ডক্টর রমেশ পাঠকে অহমিয়া ভাষার বিকাশের ধারণাক চারিটা ভাগত ভাগ করেছে। ক নম্বর, উদ্ভবকালের অহমিয়া ভাষা। উদ্ভবকালের অহমিয়া ভাষার নিদর্শন হল এক নম্বর তামরফুলি, শিলালেখ, চর্যাপদ, কৃষ্ণ কীর্তন, শূন্যপুরাণ। দুই নম্বর, নদী আর মানুষের নামর আগতো নামর প্রয়োগতো অহমিয়া ভাষার প্রথম নিদর্শন পোৱা যায়। ইয়ারপরা এনেকা ধরনের প্রশ্ন আহিব পারে যে উদ্ভবকালীন অহমিয়া ভাষার নিদর্শন হল তামরফুলি, লিখিত সাহিত্য, লিখিত বুরঞ্জী, এনেকা দিব পারে। ইয়ার উত্তর হব তামরফুলি। খ নম্বর, প্রাচীন অহমিয়া ভাষা। প্রাচীন অহমিয়া ভাষার খ্রিস্টীয় চতুর্দশ শতিকাৰ পৰা ষোড়শ শতিকালৈ। প্রাচীন অহমিয়া ভাষাৰ সময়টো হৈছে খ্রিস্টীয় চতুর্দশ শতিকাৰ পৰা ষোড়শ শতিকালৈ। এই সময়ছোৱাক দুটা ভাগত ভাগ কৰা হৈছে। ক নম্বৰ, প্ৰাক সংকৰী যুগ। খ নম্বৰ, সংকৰী যুগ। প্ৰাক সংকৰী যুগ, প্ৰাক সংকৰী যুগৰ কবিসমূহ কবিসকল হ'ল হেম সৰস্বতী, হৰিহৰ বিপ্ৰ, কবিৰত্ন সৰস্বতী, ৰুদ্ৰ কুণ্ডলী আৰু মাধৱ কুণ্ডলী। ইয়াৰ পৰাও এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আপোনালোকৰ যে প্ৰাক শংকৰী যুগৰ কবি কোন। ইয়াত বিভিন্ন কবিৰ নাম দিব, লগতে এজন প্ৰাক শংকৰী যুগৰ কবিৰ নাম দি দিব। তেতিয়াহ'লে আপোনালোকে যেতিয়া এইখিনি যদি ভালদৰে অধ্যয়ন কৰে তেতিয়াহ'লে আপোনালোকে নিজেই পাৰিব। তাৰপাছত শংকৰী যুগৰ কবি, শংকৰী যুগৰ কবিসকল হ'ল শংকৰদেৱ, মাধৱদেৱ, অনন্ত কুণ্ডলী, ৰাম সৰস্বতী, সুকবি নাৰায়ণ দেৱ আদি। ঘ নম্বৰ, মধ্যযুগৰ অসমীয়া ভাষা। মধ্যযুগৰ অসমীয়া ভাষাৰ সময় হৈছে সোতৰ শতিকাৰ পৰা ঊনৈছ শতিকাৰ আৰম্ভলৈকে। এই যুগটো মূলতঃ গদ্য সাহিত্য বিকাশৰ যুগ বুলি কোৱা হয়। মধ্যযুগত প্ৰতিনিধিত্ব কৰা পুথিসমূহ হৈছে কথাগুৰুচৰিত, কথা ৰামায়ণ, বুৰঞ্জী আৰু ব্যৱহাৰিক জ্ঞানৰ গ্ৰন্থসমূহ। ইয়াৰ পৰা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে মধ্যযুগৰ প্ৰতিনিধিত্ব কৰা গ্ৰন্থ হৈছে কথাগুৰুচৰিত আৰু অন্যান্য তিনিখন গ্ৰন্থৰ নাম দিব পাৰে। তেতিয়াহ'লে আপোনালোকে সেইটো যদি ভালদৰে অধ্যয়ন কৰে তেতিয়াহ'লে যিকোনো ধৰণৰ প্ৰশ্নৰ উত্তৰ কৰিব পাৰিব। তাৰপাছত মধ্যযুগৰ অসমীয়া ভাষাৰ স্তৰটোক চলিত সাহিত্যৰ ভাষা, বুৰঞ্জী আৰু অন্যান্য গদ্য সাহিত্যৰ ভাষাৰূপে ভাগ কৰিব পাৰি। ইয়াৰ পৰাও প্ৰশ্ন আহিব পাৰে যে মধ্যযুগৰ অসমীয়া ভাষাৰ এটা স্তৰ হৈছে ক নম্বৰ দিব পাৰে, চলিত সাহিত্যৰ ভাষা আৰু অন্যান্য দিব পাৰে। গতিকে ইয়াৰ আপোনালোকে এইখিনি অধ্যয়ন কৰিব। তাৰপাছত ঘ নম্বৰ, আধুনিক অসমীয়া ভাষা। আধুনিক অসমীয়া ভাষাৰ সময় হৈছে ঊনৈছ শতিকাৰ পৰা বৰ্তমানলৈকে। আধুনিক অসমীয়া ভাষাৰ স্তৰটোক অৰুণোদয় স্তৰ, জোনাকী স্তৰ আৰু যুদ্ধোত্তৰ স্তৰ হিচাপে ভাগ কৰিব পাৰি। 1888 চনত অসমীয়া ভাষা উন্নতি সাধিনী সভা গঠন হয় আৰু 1889 চনত অসমীয়া ভাষা উন্নত সাধিনীৰ মুখপাত্ৰ জোনাকীৰ প্ৰকাশ পায়। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক, লগতে লাইক শ্বেয়াৰ কৰক, যাতে মই আগন্তুক দিনত টেট পৰীক্ষাৰ উপযোগীকৈ আৰু ভাল ভাল ভিডিঅ' আপোনালোকৰ আগত শ্বেয়াৰ কৰিব পাৰোঁ। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।